নমস্কার মই পয়েন্টা সুতে লৈ আহিছো ক্রীড়া জগতৰ আটাইতকৈ ডাঙৰ খবৰটো বিক্ৰী হল ৰোনাল্ডো ৰোনাল্ডো এতিয়াৰ পৰা সৌদি আৰবৰ বাবে খেলিব 5000 কোটি টকাত বিক্ৰী হল ক্রিস্টিয়ানো ৰোনাল্ডো এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ বিশ্ব ক্রীড়া জগতৰ বাবে ডাঙৰ খবৰটো টাইম 8ৰ দৰ্শকক দি আছো সৌদিৰ হৈ ফুটবল খেলিব ক্রিস্টিয়ানো ৰোনাল্ডো আৰু এই খবৰ আমি লাভ কৰিছো কিছু সময় পূৰ্বে ৰোনাল্ডোক 5000 কোটি টকাত ক্ৰয় কৰিলে সৌদি আৰবে আৰু শেহতীয়া কয়েক আলোকচিত্ৰ এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে ক্রিস্টিয়ানো রোনাল্ডোক আহ্বান জানাইছে তেওঁলোকে আৰু সৌদিৰ আল নাছৰ ক্লাবৰ হৈ এতিয়াৰ পৰা ক্রিস্টিয়ানো ৰোনাল্ডোই ফুটবল খেলিব বুলি জানিব পৰা গৈছে ফুটবল ইতিহাসৰ আটাইতকৈ ডাঙৰ লেনদেন এয়া সৌদি আল নাছৰ ক্লাবৰ হৈ ক্রিস্টিয়ানো ৰোনাল্ডোই ফুটবল খেলিব এতিয়াৰ পৰা মেছিতকৈ বহুগুণে ধনৰ লেনদেনত চুক্তিবদ্ধ হৈছে ক্রিস্টিয়ানো ৰোনাল্ডো আৰু পৰ্তুগীজ খেলুৱৈগৰাকীৰ এই লেনদেনৰ খবৰ পোৱাৰ লগে লগে এতিয়া অনুৰাগীসকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়া আল নাছৰ ক্লাবৰ সৈতে চুক্তিবদ্ধ হৈছে ক্রিস্টিয়ানো ৰোনাল্ডো ৰোনাল্ডোক স্বাগতম জনালে সৌদি আৰবে আপুনি পাই আছে আটাইতকৈ ডাঙৰ খবৰটো সৌদিৰ সৈতে ইয়াৰ পৰা ফুটবল খেলিব ক্রিস্টিয়ানো ৰোনাল্ডোৱে আৰু পৰ্তুগীজ এই খেলুৱৈগৰাকীৰ অনুৰাগীৰ হয়তো সিমান হোৱা আছে সমগ্ৰ বিশ্বজুৰি ক্রিস্টিয়ানো ৰোনাল্ডোৰ কিমান অনুৰাগী আছে সকলোৱে জানে আৰু অনুৰাগীসকলৰ মনত আঘাত দি ক্রিস্টিয়ানো ৰোনাল্ডোৱে চুক্তিবদ্ধ হৈছে এইবাৰ সৌদি আৰবৰ সৈতে পৰ্তুগালৰ যিসকল অনুৰাগী আছিল তেওঁলোকৰ মাজত হয়তো এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিব সকলোৱে জানে 2002 বৰ্ষৰ পৰা ক্রিস্টিয়ানো ৰোনাল্ডোৱে কিদৰে খেল জগতত যাদু দেখুৱাইছিল তেওঁৰ দুভৰিৰ স্তন্ত কিদৰে জীপাল হৈ পৰিছিল ফুটবলৰ খেলপথাৰ আৰু এইগৰাকী ক্রিস্টিয়ানো ৰোনাল্ডো এতিয়াৰ পৰা সৌদি আৰবৰ বাবে খেলিব এই খবৰটো আমি লাভ কৰিছো বৃহৎ লেনদেন হৈছে 5000 কোটি টকাৰ বিনিময়ত সৌদিৰ হৈ খেলিবলৈ প্ৰস্তুত হল ক্রিস্টিয়ানো ৰোনাল্ডো এক বিশেষ আলোকচিত্ৰ এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে ক্রিস্টিয়ানো ৰোনাল্ডোক স্বাগতম জনাইছে সৌদিয়ে আৰু সৌদিৰ হৈ ফুটবল খেলিবলৈ সাজু হল ক্রিস্টিয়ানো ৰোনাল্ডো আৰু বৃহৎ টকাত চুক্তিবদ্ধ হৈছে তেওঁ ইতিমধ্যে জানিছো 5000 কোটি টকাত চুক্তিবদ্ধ হল ক্রিস্টিয়ানো ৰোনাল্ডো আৰু এয়া আলোকচিত্ৰ দেখিবলৈ পাইছে ইতিমধ্যে সৌদি আৰবে তেওঁক স্বাগতম জনাইছে তেওঁক উষ্ম আদৰণি জনোৱা হৈছে সৌদিত খেলিবৰ বাবে সৌদিৰ আল নাছৰ ক্লাবৰ হৈ এতিয়াৰ পৰা খেলিব ক্রিস্টিয়ানো ৰোনাল্ডোই আৰু এই বিশেষ টি শ্বাৰ্ট তেওঁলোকে হাতত লৈ পোজ দিয়া দেখিবলৈ পোৱা গৈছে আৰু এইখন আলোকচিত্ৰ বৰ্তমান তেওঁলোকে প্ৰকাশ কৰিছে আৰু সামাজিক মাধ্যমত ইতিমধ্যে যথেষ্ট চৰ্চাৰ বিষয় হৈ পৰিছে এইখন আলোকচিত্ৰ দেখিবলৈ পোৱা গৈছে ক্রিস্টিয়ানো ৰোনাল্ডোক এখন হাতত টি শ্বাৰ্ট ধৰি থকা আৰু আনফালে দেখিবলৈ পাইছে আল নাছৰ ক্লাবৰ এইগৰাকী সদস্য আৰু তেওঁ স্বাগতম জনাইছে ক্রিস্টিয়ানো ৰোনাল্ডোক আৰু পৰ্তুগীজ খেলুৱৈগৰাকী আৰবৰ সৈতে চুক্তিবদ্ধ হোৱাৰ লগে লগে নিশ্চিতভাৱে পৰ্তুগালত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব বা সমগ্ৰ বিশ্বৰ যিসকল অনুৰাগী আছে তেওঁলোকৰ মাজতো প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব বহু লোকৰ হয়তো অন্তৰ ভাগি পৰিছে ক্রিস্টিয়ানো ৰোনাল্ডোৰ এই পদক্ষেপক লৈ ফুটবল ইতিহাসৰ এয়া আছিল আটাইতকৈ ডাঙৰ লেনদেন আৰু মেছিতকৈ বহুগুণে বেছি ধনৰ লেনদেনত ক্রিস্টিয়ানো ৰোনাল্ডো চুক্তিবদ্ধ হৈছে বুলি জানিব পৰা গৈছে আল নাছৰ ক্লাবৰ এইগৰাকী সদস্যই হাতত টি শ্বাৰ্ট লৈ ৰোনাল্ডোৰ সৈতে এইদৰে পোজ দিছে আৰু এইখন আলোকচিত্ৰ এতিয়া ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ পৰা দেখিবলৈ পোৱা গৈছে আমি জনাই আছো আটাইতকৈ ডাঙৰ খবৰটো টাইম 8ৰ দৰ্শকক দি আছো ৰোনাল্ডো বিক্ৰী হল 5000 কোটি টকাত সৌদি আৰবে ৰোনাল্ডোক চুক্তিবদ্ধ কৰাইছে অৰ্থাৎ পৰৱৰ্তী যি খেল হ'ব পৰৱৰ্তী সকলোবোৰ ফুটবলৰ খেলত হয়তো ৰোনাল্ডোৱে এতিয়াৰ পৰা সৌদি আৰবৰ বাবে খেলিব পৰ্তুগালৰ বাবে ৰোনাল্ডোৱে ইতিমধ্যে বহুবাৰ খেলিছে তিনিবাৰকৈ বিশ্ব ফুটবলত ৰোনাল্ডোৱে কিদৰে যাদু দেখুৱাইছিল আৰু এইগৰাকী ৰোনাল্ডো পৰ্তুগীজ খেলুৱৈগৰাকী এইবাৰ চুক্তিবদ্ধ হৈছে সৌদি আৰবৰ সৈতে ক্রিস্টিয়ানো ৰোনাল্ডোক সৌদি আৰবে স্বাগতম জনাইছে সৌদিৰ হৈ ফুটবল খেলিবলৈ সাজু হল ক্রিস্টিয়ানো ৰোনাল্ডো